দশমান শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকল আগৰ পাঠত মই তোমালোকক মুদ্ৰা আৰু বেংক ব্যৱস্থা লেচনটিৰ মুদ্ৰাৰ বিষয়ে আলোচনা কৰিছিলোঁ আজি মই তোমালোকক বেংক ব্যৱস্থাৰ বিষয়ে কিছু কথা ক'ম হ'ল বেংক হৈছে এবিধ বিত্তীয় প্ৰতিষ্ঠান যিয়ে ৰাইজৰ পৰা জমা হিচাপে মুদ্ৰা গ্ৰহণ কৰে ঋণ বা বিনিয়োগ কৰাৰ বাবে সেই মুদ্ৰা চেক ড্ৰাফ্ট আদেশ অথবা আন উপায়ে উলিয়াই অনাৰ ব্যৱস্থা থাকে বেংকসমূহে জমা তথা ঋণৰ উপৰিও অন্যান্য সুবিধা যেনে মুদ্ৰা হস্তান্তৰ চেক সংগ্ৰহ আদিৰ সুবিধা প্ৰদান কৰে আধুনিক গোলকীয় অৰ্থনীতিত বেংক ব্যৱস্থা হৈছে একোখন দেশৰ প্ৰধান অৰ্থনৈতিক চালিকা শক্তি অন্য কথাত বেংক একো একোখন দেশৰ ইন্ধন বেংকে টকা যোগানকাৰী উদ্যোগ অৰ্থাৎ ইন্ধন উদ্যোগৰূপে কাম কৰে আন্তৰ্জাতিক লেনদেনৰ ক্ষেত্ৰত মুখ্য মাধ্যম হিচাপে বেংকে কাম কৰে বেংকৰ শ্ৰেণীবিভাজন বেংক কেইবা প্ৰকাৰৰ আছে তাৰ ভিতৰত আমি জানিবলগীয়া বেংককেইটা হ'ল কেন্দ্ৰীয় বেংক বাণিজ্যিক বেংক আঞ্চলিক গ্ৰাম্য বেংক ভাৰতীয় ঔদ্যোগিক বিকাশ বেংক ভাৰতীয় ক্ষুদ্ৰ উদ্যোগ বিকাশ বেংক কৃষি আৰু গ্ৰাম্য উন্নয়নৰ ৰাষ্ট্ৰীয় বেংক এই বিভিন্ন বেংকৰ কাৰ্যাৱলীৰ বিষয়ে মই এতিয়া তোমালোকৰ লগত আলোচনা কৰিম কেন্দ্ৰীয় বেংক কেন্দ্ৰীয় বেংক হ'ল দেশ এখনৰ বেংক ব্যৱস্থাৰ মুৰব্বী বেংক এই বেংকৰ নীতি নিৰ্দেশনা অনুসৰি অন্যান্য বেংকসমূহে কাৰ্য সম্পাদন কৰিব লাগে ভাৰতবৰ্ষৰ কেন্দ্ৰীয় বেংক হ'ল ভাৰতীয় ৰিজাৰ্ভ বেংক এই বেংক স্থাপিত হয় ঊনৈছশ পঁয়ত্ৰিছ চনত কেন্দ্ৰীয় বেংকে কেইবাটাও কাৰ্য সম্পাদন কৰিব লাগে কেন্দ্ৰীয় বেংকৰ কাৰ্যৱলী কেন্দ্ৰীয় বেংকে কাগজী মুদ্ৰা চপা কৰে কেন্দ্ৰীয় বেংকৰ এইটো একচেটীয়া অধিকাৰ বাকী কোনো বেংকৰ এই অধিকাৰটো নাই দুই নম্বৰ কাৰ্যৱলী হৈছে কেন্দ্ৰীয় বেংকে আমানত মুদ্ৰা বা ঋণ মুদ্ৰাৰ পৰিমাণ নিয়ন্ত্ৰণ কৰে এই মুদ্ৰা দেশৰ সৰ্বমুঠ মুদ্ৰাৰ এক বৃহৎ অংশ বাণিজ্যিক বেংকসমূহৰ ঋণদান ক্ষমতাৰ ওপৰত আমানত মুদ্ৰা বা ঋণ মুদ্ৰাৰ পৰিমাণ নিৰ্ভৰ কৰে তিনি নম্বৰ কাৰ্য হৈছে কেন্দ্ৰীয় বেংকে বেংকসমূহৰ বেংক হিচাপে কাৰ্য সম্পাদন কৰিব লাগে গোটেইবোৰ বেংকৰ হিচাপ নিকাচ কেন্দ্ৰীয় বেংকে পৰীক্ষা কৰে কেন্দ্ৰীয় বেংকে অন্যান্য বেংকৰ বিপদৰ বন্ধু আৰ্থিক সংকটৰ সময়ত কেন্দ্ৰীয় বেংকেই বেংকসমূহৰ বাবে শেষ আশ্ৰয়স্থল চাৰি নম্বৰতে হৈছে কেন্দ্ৰীয় বেংক চৰকাৰৰ বিত্তৰ যোগান ধৰোতা বাজেটত দেখুওৱা চৰকাৰী ব্যয়ৰ পৰিমাণতকৈ চৰকাৰী আয়ৰ পৰিমাণ কম হ'লে বাজেট ঘাটিয়ে দেখা দিয়ে বাজেট ঘাটি দূৰ কৰিবলৈ আমাৰ দেশত কেন্দ্ৰীয় চৰকাৰে কেন্দ্ৰীয় বেংকৰ বিত্তীয় সাহাৰ্য ল'ব পাৰে কেন্দ্ৰীয় বেংকে নতুন মুদ্ৰাৰ সৃষ্টি কৰি এই সাহাৰ্য আগবঢ়ায় পাঁচ নম্বৰ কাৰ্য হৈছে কেন্দ্ৰীয় বেংক হ'ল দেশৰ বৈদেশিক বিনিময়যোগ্য মুদ্ৰাৰ লক্ষ্য উদাহৰণস্বৰূপে ভাৰতীয় টকাৰ বিপৰীতে বৈদেশিক মুদ্ৰা আহৰণ কৰিব পাৰি বিভিন্ন দেশৰ মুদ্ৰাৰ বিপৰীতে ভাৰতীয় টকাৰ বিনিময় হাৰ বেলেগ বেলেগ হয় এই বিনিময় হাৰ মূলতঃ ৰিজাৰ্ভ বেংক অৱ ইণ্ডিয়াই নিৰ্ধাৰণ কৰি দিয়ে ছয় নম্বৰ কাৰ্যাৱলী হৈছে কেন্দ্ৰীয় বেংকে বেংকসমূহৰ বাবে পৰিশোধ বেংকৰ কাম কৰে মন কৰিবলগীয়া যে বেংকসমূহ পৰস্পৰ নিৰ্ভৰশীল কোনো নিৰ্দিষ্ট বেংকৰ ধনৰাশিৰ অভাৱ হ'লে আন এটা বেংকৰ পৰা ঋণ লয় এইদৰে আন্তঃ বেংক লেনদেন চলি থাকে কেন্দ্ৰীয় বেংকত সকলো বেংকৰ হিচাপ থাকে সাত নম্বৰ কাৰ্য বুলি হৈছে কেন্দ্ৰীয় বেংকে উন্নয়নমূলক কাৰ্যও সম্পাদন কৰে যেনে আৰ্থ সামাজিক উন্নয়নৰ বাবে অগ্ৰাধিকাৰ লাভ কৰা খণ্ডকেইটালৈ কেন্দ্ৰীয় বেংকে ধনৰাশিৰ ব্যৱস্থা কৰি দিব লাগে উদাহৰণস্বৰূপে অগ্ৰাধিকাৰ লাভ কৰা কৃষিখণ্ড যাতে প্ৰয়োজনীয় সম্পদৰ অভাৱত নপৰে তাৰ বাবে যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰিব লাগে কেন্দ্ৰীয় বেংকে আঠ নম্বৰতে আছে কেন্দ্ৰীয় বেংকৰ অন্যান্য কাৰ্যাৱলী কেন্দ্ৰীয় বেংকৰ অন্যান্য কাৰ্যৱলীৰ ভিতৰত আছে সময়ে সময়ে দেশৰ আৰ্থিক পৰিস্থিতিৰ খাটিয়ান দাঙি ধৰা সমবায় বেংক আৰু অন্যান্য বিত্তীয় অনুষ্ঠানসমূহলৈ ঋণৰ যোগান ধৰা ছাত্ৰ ছাত্ৰীসকললৈ ঋণৰ যোগান ধৰা কল্যাণমূলক আঁচনিৰ বাবে বৰঙণি আগবঢ়োৱা এতিয়া আমি বাণিজ্যিক বেংকৰ বিষয়ে আলোচনা কৰিম যিবোৰ বিত্তীয় প্ৰতিষ্ঠানে ব্যক্তি বা সংগঠনৰ পৰা ধন জমা ৰাখে আৰু অন্য ব্যক্তি সংগঠন বা ব্যৱসায় প্ৰতিষ্ঠানক ঋণ প্ৰদান কৰে তাকে বাণিজ্যিক বেংক বোলে বাণিজ্যিক বেংক ব্যক্তিগত খণ্ডত বা চৰকাৰী খণ্ডত গঢ়ি উঠিব পাৰে ঊনৈছশ ঊনসত্তৰ চনত ভাৰতৰ প্ৰধান চৈধ্যটা বাণিজ্যিক বেংক ৰাষ্ট্ৰীয়কৰণ কৰা হৈছিল ইয়াৰ আগতে একমাত্ৰ ষ্টেট বেংক অৱ ইণ্ডিয়াৰ বাহিৰে সকলো বেংক চৰকাৰী বেংক আছিল বাণিজ্যিক বেংকৰ কাৰ্যশলী এক নম্বৰ কাৰ্য হৈছে সঞ্চয় গ্ৰহণ বাণিজ্যিক বেংকে বিভিন্ন ব্যক্তি আৰু সংগঠনৰ পৰা সঞ্চয় গ্ৰহণ কৰে এই সঞ্চয় তিনি প্ৰকাৰৰ চলিত আমানত চলিত আমানত সঞ্চয় গ্ৰহণ কৰিলে সঞ্চয়কাৰীয়ে নিজৰ সঞ্চয় যিকোনো সময়ত উলিয়াই নিব পাৰে চলিত আমানতৰ ওপৰত বেংকে কোনো সোধ নিদিয়ে স্থিৰ বা কাল আমানত এই আমানত এটা নিৰ্দিষ্ট সময় বা কাল নিৰ্ধাৰিত থাকে স্থিৰ জমাৰ বিপৰীতে বেংকে অধিক হাৰত সুদ আগবঢ়ায় সঞ্চয় আমানত সঞ্চয় আমানতৰ ক্ষেত্ৰত বেংকে সুদ দিয়ে কিন্তু সুদৰ হাৰ কম থাকে জমাকাৰীয়ে যিকোনো সময়ত গোটেইখিনি সঞ্চয় উলিয়াব নোৱাৰে বাণিজ্যিক বেংকৰ দুই নম্বৰ কাৰ্য হৈছে ঋণৰ যোগান বাণিজ্যিক বেংকসমূহে ঋণৰ যোগান ধৰে ঋণ প্ৰদানৰ যোগেদি বাণিজ্যিক বেংকসমূহে লাভ উপাৰ্জন কৰে সাধাৰণতে বাণিজ্যিক বেংকসমূহে হসকালীন ঋণ প্ৰদান কৰে কেন্দ্ৰীয় বেংকৰ সুদৰ হাৰৰ হ্ৰাস বৃদ্ধিৰ লগে লগে বাণিজ্যিক বেংকসমূহেও সুদৰ হাৰৰ পৰিৱৰ্তন ঘটায় কৃষক উদ্যোগপতি সমাজৰ বিভিন্ন লোকে বাণিজ্যিক বেংকৰ পৰা ঋণ লাভ কৰে ঋণ প্ৰদানৰ ক্ষেত্ৰত বেংকে মাটি সম্পত্তি সোণ চৰকাৰী ঋণপত্ৰ আদি বন্ধুকী হিচাপে গ্ৰহণ কৰে বাণিজ্যিক বেংকৰ তিনি নম্বৰ কাৰ্যৱলী হৈছে ঋণ মুদ্ৰা বা আমানতৰ সৃষ্টি বাণিজ্যিক বেংকসমূহে ঋণ মুদ্ৰাৰ সৃষ্টি কৰে প্ৰাথমিক আমানতৰ ভিত্তিক বেংকসমূহে সক্ৰিয় আমানত সৃষ্টি কৰে সঞ্চয়কাৰীয়ে বেংকত যি মৰি পৰিমাণৰ ধন জমা থয় সেইটোৱেই হ'ল প্ৰাথমিক আমানত প্ৰাথমিক আমানত এটা অংশ ৰাখি বাকীখিনি ঋণ হিচাপে আগবঢ়ায় ঋণ আগবঢ়োৱাৰ লগে লগেই মুদ্ৰা সৃষ্টি প্ৰক্ৰিয়া আৰম্ভ হয় ভাৰতীয় ঔদ্যোগিক উন্নয়ন বেংক ঊনৈছশ চৌষষ্ঠি চনত এই বেংক স্থাপন কৰা হয় ইয়াৰ মূল কাৰ্যসমূহ হ'ল ঔদ্যোগিক প্ৰতিষ্ঠানসমূহলৈ বিত্তীয় সাহাৰ্য প্ৰদান কৰা দুই নম্বৰতে ঔদ্যোগিক উন্নয়নৰ সৈতে জড়িত প্ৰতিষ্ঠানসমূহৰ প্ৰসাৰতা বৃদ্ধিত সহায় কৰা তিনি নম্বৰ অৰ্থনৈতিকভাৱে পিছপৰা অঞ্চলসমূহৰ উদ্যোগলৈ ৰেহাই সুদৰ হাৰত এই বেংকে ঋণ আগবঢ়ায় চাৰি নম্বৰতে বেংকটোৱে প্ৰশিক্ষণৰ জৰিয়তে উদ্যোগবিহীন জিলাসমূহত ঔদ্যোগিক উদ্যম বৃদ্ধিৰ বাবে আগভাগ লয় আঞ্চলিক গ্ৰাম্য বেংক ঊনৈছশ পয়সত্তৰ চনত প্ৰথমতে পাঁচটা আঞ্চলিক বেংক স্থাপন কৰা হয় এই বেংক সম্পাদন কৰাৰ মূল কাম দুটা হ'ল এক নম্বৰতে বেপাৰী মহাজনসকলৰ পৰা অত্যাধিক সুদ দি ঋণ লোৱা গাঁওবাসীলৈ অতি কম সুদৰ হাৰত ঋণ প্ৰদান কৰি দুখীয়া গাঁওবাসীক সকাহ দিয়া দুই নম্বৰতে গ্ৰাম্য সঞ্চয় সংগ্ৰহ কৰি বিভিন্ন উৎপাদনমূলক কাৰ্যত সেই সঞ্চয় ব্যয় কৰা ভাৰতবৰ্ষত বৰ্তমান সাতাৱন্নটা আঞ্চলিক গ্ৰাম্য বেংক কাৰ্যকৰী হৈ আছে কৃষি আৰু গ্ৰাম্য উন্নয়নৰ ৰাষ্ট্ৰীয় বেংক নেশ্যনেল বেংক অৱ এগ্ৰিকালচাৰ এণ্ড ৰুৰেল ডেভেলপমেণ্ট অৰ নাবাৰ্ড ঊনৈছশ বিৰাশী চনত নাবাৰ্ড স্থাপন কৰা হয় গ্ৰাম্য ঋণৰ ক্ষেত্ৰত ৰিজাৰ্ভ বেংকে যিবোৰ কাৰ্য সম্পাদন কৰি আহিছিল সেই আটাইবোৰ কাৰ্য নাবাৰ্ডলৈ হস্তান্তৰ কৰা হ'ল নাবাৰ্ডে সম্পাদন কৰা মূল কাৰ্যবোৰ হ'ল গাঁও অঞ্চলত যিমানবোৰ অনুষ্ঠান বিনিয়োগ আৰু উৎপাদনৰ সৈতে জড়িত হৈ আছে সেই আটাইবোৰৰ শীৰ্ষ বিত্ত যোগানকাৰী প্ৰতিষ্ঠান হ'ল নাবাৰ্ড দুই নম্বৰতে ঋণ প্ৰদান প্ৰক্ৰিয়া আঁচনিৰ পুনৰীক্ষণ আৰু পৰ্যালোচনা প্ৰশিক্ষণ আদিৰ সুদৃঢ়কৰণকল্পে নাবাৰ্ডে ব্যৱস্থা গ্ৰহণ কৰে তিনি নম্বৰতে সকলোবোৰ বিত্তীয় প্ৰতিষ্ঠান ভাৰত চৰকাৰ ৰাজ্য চৰকাৰ ৰিজাৰ্ভ বেংক ইত্যাদিৰ সৈতে নাবাৰ্ডে সমন্বয় ৰক্ষা কৰে ভাৰতীয় ক্ষুদ্ৰ উদ্যোগ উন্নয়ন বেংক স্মল ইণ্ডাষ্ট্ৰিজ ডেভেলপমেণ্ট বেংক অৱ ইণ্ডিয়া অ ছিডি ঊনৈছশ ঊনানব্বৈ চনত সংসদত চিড বি আইন গৃহীত হয় আৰু ঊনৈছশ নব্বৈ চনৰ পৰা চিড বি গৃহীত হৈ উঠে চিডবিৰ মুখ্য কাৰ্যালয় লক্ষ্ণৌত অৱস্থিত চিডবিৰ মুখ্য কাৰ্যৱলী হ'ল এক নম্বৰতে ক্ষুদ্ৰ উদ্যোগসমূহৰ বাবে উন্নত প্ৰযুক্তিবিদ্যা আৰু আধুনিকৰণৰ ব্যৱস্থা কৰা দুই নম্বৰতে ক্ষুদ্ৰ উদ্যোগসমূহত উৎপাদিত সামগ্ৰীৰ বাবে বজাৰৰ সুবিধা কৰি দিয়া তিনি নম্বৰতে অৰ্ধনগৰ এলেকাত ক্ষুদ্ৰ উদ্যোগসমূহত অধিক নিয়োগৰ ব্যৱস্থা কৰি গাঁও আৰু অৰ্ধনগৰ এলেকাৰ পৰা চহৰলৈ জনসংখ্যাৰ বহিৰ্গমন ৰোধ কৰা চাৰি নম্বৰতে ৰাজ্যিক বিত্ত নিগম ঔদ্যোগিক নিগম ব্যৱসায়িক বেংক সমবায় বেংক আৰু আঞ্চলিক গ্ৰাম্য বেংকসমূহলৈ অৰ্থ সাহাৰ্য আগবঢ়োৱা আৰু এই অনুষ্ঠানবোৰৰ যোগেদি ক্ষুদ্ৰ উদ্যোগলৈ ঋণ আগবঢ়োৱা ছাত্ৰ ছাত্ৰীসকল মুদ্ৰা আৰু বেংক ব্যৱস্থা নামৰ পাঠিৰ ওপৰত তোমালোকক মই যি আভাস দিলোঁ সেয়া মোৰ নামমাত্ৰ প্ৰচেষ্টা আশা কৰোঁ তোমালোকে এই পাঠটিৰ পৰা লাভৱান হ'বা ধন্যবাদ